Hello, welcome to my YouTube channel. Hubo Duporia. My name is Kamal Das. My YouTube channel is called Swagatam Janaisu. My name is Christanbasti. পাহাৰৰ পৰা মই জেঠিমাৰ ঘৰত আহিছিলোঁ আহোঁতে তাৰ ওপৰত ভিডিঅ' এটা বনাম বুলি ভাবিলোঁ তো জি এন এম স্কুল ফৰ নাৰ্ছিং ওচৰতে আছে জি এন এম স্কুল অফ নাৰ্ছিং তাৰ ওপৰত সব মেডিকেল কলেজ চলেজ আছে আৰু এইফালে যাই পাই আপোনাৰ জি এম চি হস্পিটেলৰ সেইফালে তো ইয়াতে তিনিটাকে চাৰ্কিট আছে চেণ্টাৰ পইণ্টত আছোঁ মই এতিয়া এক চাইডে আছে তোমাৰ আপোনাৰ জি এম চিৰ ফালে যায় একফালে আছে আপোনাৰ এছ বি অফিচৰ সন্মুখেদি যায় চ' ভিডিঅ'টো চাওঁ কিমানখিনি আগ বনাবৰ কাৰণে তো চাই থাকক আগলৈকে মই বনাই যাই আছোঁ
ভিউটো চাওক কি ধুনীয়া ভিউ খ্ৰীষ্টানবস্তি পইণ্টৰ পৰা ওপৰৰ পৰা সেয়াই আৰু মোৰ চেনেলবোৰ যদি ছাবস্ক্ৰাইব কৰা নাই ভিডিঅ' চাই ছাবস্ক্ৰাইব লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কিনো বনাম সেইকাৰণে খ্ৰীষ্টানবস্তি জেঠিমাহঁতৰ ঘৰলৈকে আহিলোঁ আহি পেলাই ওপৰৰ পৰা ভিউ পইণ্ট সেইটো টিভি টাৱাৰটো তাতে একদিন গৈছিলোঁ ওচৰতে বহুত ওপৰত হয় আৰু বেক চাইডে আছে সেইফালৰ পৰা হোষ্টেল মেডিকেল হোষ্টেল এয়াই আজি ভিউ পইণ্ট ধুনীয়া লাগিছে ভিউটো টু ৱাইজ জুমত দিছিলোঁ ধুনীয়া পৰিৱেশ বিল্ডিং আমি সেইফালে পূৰা টিএল ইয়াৰ পৰা আই ডি বি আই বেংকৰো দেখা পায় তো জুম কৰি চাব পাৰি যায় জুম কৰিলে ফাটি যায় একচুৱেলি টু আই চেক্স জুমতে 1.2 আই চেক্স জুমত মই দেখাইছোঁ ইয়াতে মানুহবোৰ আহি পেলাই ৰেষ্ট লয় এইটো পইণ্টটো চব কি ধুনীয়া পইণ্ট টিভি টাৱাৰটো হয় এইটো সূৰ্যৰ মাজত এটা ভিউ পইণ্ট দিয়া আছে বেয়া নালাগে পৰিৱেশবোৰ চাই তো এতিয়া আগলৈকে যাওঁ যিখিনি পাৰোঁ দেখাওঁ পানীত যদি ভৰি পৰি আছে গোটেইখিনি জেগা সেইফালে যায় যায় ওলাই যায় জি এম চি পাই যায় জি এম চি গুৱাহাটী মেডিকেল কলেজ সেইটো চাইডে যায় ওলাই যায় আৰু সেইবোৰ পাহাৰৰ ওপৰত বহুত ধৰণৰ জি এম চিৰ মেডিকেলৰ হোষ্টেলো আছে হেৰি আছে তো এইটোৱে ভিউ পইণ্ট আজিৰ জংগলে জংগলটো ধুনীয়া লাগে চাই ধুনীয়া পৰিৱেশ তো মোৰ চেনেলটো যদি ভাল লাগে ভিডিঅ'বোৰ চাব চাই লৈ ভাল লাগিলে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো টিপিবলৈ নাপাহৰিব আজিলৈকে সমাপ্ত বাই বাই টাটা